এইটো কি কেনা আছে ময়ো বুজি নাপাওঁ। বাকী ৰাস্তা ইমান ধুনীয়াকৈ হৈ যায়, ইয়াত এজনৰ পিছত এজন কণ্ট্ৰেক্টৰ বদলাই বদলাই আনি থকা হৈছে, কামটো শেষ নহয়গৈ। এইবাৰ বানপানী, এইবাৰ বাৰিষা বতৰৰ আগতে শেষ হ'ব বুলি মই আশা কৰিছোঁ। এতিয়াতো আজি অহা 10-15 দিনৰ ভিতৰতে কাজিৰঙাৰ পৰা কলিয়াবৰলৈকেও ৰাস্তাখিনি আমাৰ চৰকাৰে নতুনকৈ বনাব, পিছত এলিভেটেড কৰিডৰ হ'ব, আৰু গোলাঘাটৰ বা নুমলীগড়ৰ পৰাতো যোৰহাটখিনি ভাল হৈছে। সমস্যাটো আছে যোৰহাট আৰু শিৱসাগৰ, মোৰ মতেদি এই বছৰ হৈ যাব। এইটো ৰাস্তা মই ভাবোঁ বিজেপি চৰকাৰৰ বিফলতা এটা স্মাৰক আৰু তেওঁলোকৰ জুমলাবাজি এটা স্মাৰক। আজি প্ৰায় 5 বছৰ হৈ গ'ল আৰু একো আমি দেখা পোৱা নাই, একো পৰিৱৰ্তন ইয়াত আমি দেখা পোৱা নাই। 2014 চনৰ ভিতৰতো কেন্দ্ৰ চৰকাৰৰ পৰা যে কি কৰিলে, ইমানবাৰ নীতিন গাডকাৰী ডাঙৰীয়া আহিলে, ডাঙৰ ডাঙৰ কথা কয় পাৰ্লিয়ামেণ্টত, আমি সদায় তেখেতক ডাঙৰ ডাঙৰ কথা কোৱা আমি শুনা পাওঁ, ইয়াতো সমস্যা সমাধান কৰিব নোৱাৰিলে। এইটো এটা বিজেপি চৰকাৰৰ বিফলতা এটা স্মাৰক।